এয়া 100 টকাতে আমি কিমান ধুনীয়া থালি পাইছোঁ, চিকেন থালি। ইয়াৰ দাদাজনে ইয়াত লৈ আহিলে 100 টকাত কম দামতে ভাল খাদ্য। হাই ফ্ৰেণ্ডছ, মই লোহিত, মই ইউটিউব চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া আমি এতিয়া মিৰিক টাউনৰ পৰা আমি পশুপতি হৈ আমি লেপচা জগত হৈ এইটো দাৰ্জিলিঙলৈ যাম। দাৰ্জিলিঙৰ পৰা আমি কালিম্পং যাম। আজিয়ে চাগে আমাৰ সন্ধিয়াই হ'ব বা আন্ধাৰে হ'ব। সেইখন মিৰিক টাউন। ধুনীয়া সুন্দৰ ইয়াৰ পৰিৱেশ। এইখন দাৰ্জিলিং ডিষ্ট্ৰিক্টৰ আণ্ডাৰতে পৰে। এখন টি ষ্টেট। পাইন গছ, লগতে দুয়োফালে চাহ বাগিচা, ইমান ধুনীয়া। আৰু চাহ বাগিচাবিলাক এইটো কাৰণে মোৰ ভাল লাগে ইয়াৰ কাৰণ হৈছে একদম ওখ আমাৰ যেনেকুৱা তিনিচুকীয়াৰ টিপামত আছে, টিপামখন ওখ তেনেকুৱা। সেইবিলাক চাহ বাগিচা সঁচাকৈয়ে বহুত ভাল লাগে মোৰ। এয়া দেখিছে এইবিলাক কিমান ধুনীয়া হৈ আছে চাহ বাগিচা। আপোনালোকেও যদি আহে, আপোনালোকে দেখিছে ইমান ওখ পাহাৰ, তাতে চাহ বাগিচা ব্ৰিটিছৰ দিনৰ যদি চাহ বাগিচাখনৰ নাম হৈ যাব পাৰে নাজানো। মিৰিক, তাৰপিছত এইটো পশুপতি হৈ নেপালত সোমাব পাৰে। তেনেকৈ আমি গৈ আছোঁ আৰু এইটো দাৰ্জিলিঙলৈ যাব পাৰি। লেপচা জগত একচুৱেলি পাইন বা ভিউ পইণ্ট আছে তাত। আকৌ নেপাল পশুপতি টাউনত আমি সোমাম, চাওঁ কেনেকুৱা যিহেতু মই নেপাল যোৱা নাছিলোঁ কেতিয়াও আগতে। আজি নাথাকোঁ তাত, আমি জাষ্ট সোমাম আৰু এনে কিবা শ্বপিং বজাৰ কৰিবলগীয়া থাকে কিবা কৰিম আৰু আকৌ উভতি আহিম আমি। আৰু বৰষুণ দি আছে, লাহে লাহে বৰষুণ বাঢ়ি আছে। আৰু এই দেখিছে একা বেকা ৰাস্তা, বহুত ওপৰত, বহুত হাইট, ঠাণ্ডাও বহুত, মোটামুটি ভালেই ঠাণ্ডা দি আছে। আৰু যিহেতু বৰষুণ দি আছে আৰু বতাহ বলি আছে, সেইটো কাৰণে ঠাণ্ডা বহুত বেছি। আৰু বতাহৰ কাৰণে বেছি ঠাণ্ডা লাগে, সেইটোতো গম পায়েই সকলোৱে। এইখন সৰু টাউন। এতিয়া আমি ইফালেদি গৈ বেছি সময় নালাগে পশুপতি টাউনলৈ। এয়া দেখিছে। আৰু ইয়াৰে লেফ্ট চাইডৰখিনি নেপাল আৰু ৰাইট চাইডৰখিনি ইণ্ডিয়া। তেনেকৈ ৰাস্তাটোৱে দুভাগ কৰিছে নেপাল আৰু ইণ্ডিয়াক। এয়া দেখিছে কিমান ধুনীয়া, দেখিব পৰা নাযায়, ইমান ফগি হৈ আছে, একদম বগা হৈ আছে, দূৰলৈ দেখাই নাযায়। আৰু কিছুমান ঠাইত তেনেকুৱা আছে মানে বহুত বগা হৈ থাকে, ফগি লাইট দিলেও দেখা পোৱা নাযায়, লাহে লাহে যাব লাগে। আৰু এটা বস্তু ভাল লাগে, যিহেতু পাইন গছ দুয়োফালে ডাঙৰ পাইন গছ আছে, সেইটো কাৰণে মোৰ বহুত ভাল লাগে। আৰু কিছুমান এনেকুৱা দৃশ্য নিশ্চয়কৈ চাই আছোঁ, যিবিলাক মানে একদম ৰিয়েলত নহয়, মানে ৰিয়েল লাইফত দেখা যেন লাগে মানে। কিন্তু ৰাস্তা এটা বস্তু হৈছে, ইয়াত ৰাস্তাবিলাক মানে বহুত ধুনীয়া। বেংগল চৰকাৰক ধন্যবাদ দিব লাগিব, ইমান ধুনীয়াকৈ ৰাস্তা বনায় মানে। অকল ইয়াৰ নহয়, ইয়াৰ যিমান আছে গাঁৱে ভূঞে ৰাস্তা ইমান ধুনীয়াকৈ বনাইছে। মমতা বেনাৰ্জীক আমি যিমানেই যি নকওঁ কিয়, কিন্তু ৰাস্তা ঘাট ধুনীয়া বনাইছে, সেইটো এটা সিহঁতৰ ভাল। আমি আহি পালোঁ নেপাল বৰ্ডাৰ। এতিয়া আমি নেপালত সোমাম। ইয়াৰ একচুৱেলি পাছ ল'ব লাগে, আপোনালোকৰ আধাৰ কাৰ্ড নহ'লে ভোটাৰ ID কাৰ্ড লাগে তাত সোমাবলৈ। কিন্তু আমি যিহেতু মোৰ ইয়াত য'ত আহিছিলোঁ, মোৰ ভাল চিনাকি, আমাৰ ঘৰতো আহি থাকে, ময়ো যাওঁ, সেইটো কাৰণে আমি তেনেকৈ সোমালোঁ। মানে আমাৰ তেনেকৈ পাছ নালাগিলে, একো নিবিচাৰিলে। যিহেতু সি দেখুৱালে যে মোৰ ইয়াৰ লোকেল হয়, সেইটো কাৰণে সিহঁতক সোমাবলৈ দিয়ে। আৰু যিহেতু নেপালী মানুহজন, মানে যোনজন মানুহৰ লগত মই আহিছিলোঁ, ইয়াত আহি মই এটা বস্তু গম পালোঁ, ইয়াত মই সকলো সময়তে যিমান গাড়ী দেখিছোঁ, প্ৰায় বেছিভাগে মাৰুতি ভেন, এইটো অমনি আগৰ যিটো আছিলে, সেই ছেকেণ্ড হেণ্ড গাড়ীবিলাক ইয়াত বহুত চলে। তেনেকৈ মানে আমাৰ তাত যেনেকৈ টেক্সিবিলাক, বিশেষকৈ দাৰ্জিলিঙৰ ফালে হওক, মিৰিকৰ ফালে বেছিভাগ ৱেগনাৰ দেখিব পৰা যায়, ইয়াত তেনেকৈ নাই। শুনিছোঁ যে মানে সেই ৱেগনাৰৰ দাম ইয়াত বহুত বেছি, মানে 20 লাখৰ ওপৰত। এতিয়া আমি নেপালতো যি হ'ল আমাৰ কাম হৈ গ'ল। এতিয়া আমি লেপচা জগত যাম। লেপচা জগতলৈ আমাৰ আৰম্ভ হ'ল, এই
যাত্ৰা আৰম্ভ হ'ল। এয়া দেখিছে কিমান বগা হৈ আছে, একদম ফগি ফগি। আৰু এইটো দেখিছে লেফ্ট ছাইডৰখিনি নেপাল হয় আৰু ৰাইট ছাইডৰখিনি আমাৰ ইণ্ডিয়া। আৰু এটা কি আছে ভিউ পইণ্ট আছে, কিন্তু আজি ভিউ পইণ্ট চাগে চাবলৈ নাপাম। ফাইনেলি আমি ভিউ পইণ্ট আহি পালোঁ, কিন্তু ইয়াত কোনো কি নাই। ইয়াত দেখিছে, ইয়াত ভিউ পইণ্টত আমি সেইটো আলু ইয়াতে ঘুগুনি বুলি কয়, আমাৰ যেনেকুৱা বুটৰ বা মটৰৰ ঘুগুনি তেনেকুৱা নহয়। ইয়াত আলু, বইল আলু আৰু ভুজিয়া আৰু কিবা এটা দিছে সিহঁতে, খাবলৈ ভালেই পাইছোঁ বাৰু। এতিয়া আমাৰ লেফ্ট ছাইডত লৈ যাত্ৰা আৰম্ভ কৰিলোঁ আমি। সেই ডাঙৰ ডাঙৰ পাইন গছবিলাক, পাইন গছৰ মাজেৰে সেই বগা হৈ থকা কুঁৱলী। এতিয়া আমি তালৈ যাম, তালৈ গৈ আছোঁ। আৰু চাগে আজি আমাৰ ঘৰ পাওঁতে মতে প্ৰায় 8:30-9টা বাজিব। এয়া দেখিছে কালিম্পং শিলিগুৰি লিখা আছে হৰ্ডিংখনত। ইয়াৰ আৰু এটা বস্তু মোৰ ভাল লাগে, মানুহবিলাক বা গাড়ী বহুত ধুনীয়াকৈ পাৰ্কিং কৰে আৰু চাফ চিকুণ ঠাইবিলাক, সেইটো কাৰণে বহুত ভাল লাগে মোৰ। এয়া লেফ্ট ছাইডত এইটো হৈছে পাইন ভিউ পইণ্ট। এতিয়া পাইন ভিউ পইণ্ট আমাৰ ঘূৰা শেষ হৈ এতিয়া আমি আকৌ কালিম্পঙলৈ ৰাওনা হ'লোঁ। এতিয়া টাইগাৰ হিল হৈ আমি এই দাৰ্জিলিং টাইগাৰ হিল হৈ আমি কিহত যাম। টাইগাৰ হিল আপোনালোকে গম পায়, তাৰ পৰা কাঞ্চনজংঘা ধুনীয়াকৈ দেখিব পাৰি, ওচৰতে কাঞ্চনজংঘা, আৰু শব্দও শুনিব পাৰি তাৰ পৰা। আৰু আমাৰ কি কয় এইটো, এই তাৰ পৰা ছানৰাইজো চাবলৈ যায়, বহুত মানুহ ছানৰাইজ চাবলৈ যায়। এই সৰু টাউনখনৰ নাম কি মই একজেক্ট নাজানো। আৰু মই ইয়াত ভাবিছোঁ এবাৰ বাইক লৈ আহিম, কেইদিনমান থাকিম, গোটেই ঠাইবিলাকতে এদিনকৈ ষ্টে কৰিম। যেতিয়া আহিম আপোনালোকক আকৌ মই ভিডিঅ' দিবলৈ চেষ্টা কৰিম, আৰু ইয়াৰ কিছুমান কালচাৰৰ বিষয়ে বা তেনেকৈ খোৱা খাদ্য তেনেকৈ। আৰু ইয়াত দেখিছে আন্ধাৰ হ'বলৈ ধৰিছে এতিয়া। ইয়াত মানে এই খাদ্য বুলি ক'লে কি এইটো কি কয়, এই গুঞ্জু বুলি কয় নেপালীসকলৰ, সিহঁতৰ এটা প্ৰিয় খাদ্য বুলি ক'ব পাৰি। আৰু ময়ো ভাল পাওঁ খাবলৈ। আগতে শুনিছিলোঁ যে বহুত গোন্ধাই বাকী, তেনেকুৱা একো নহয়, কিন্তু গম নাপাওঁ মই, হয়তো হ'ব পাৰে। কিন্তু মই যিটো খাইছোঁ এতিয়ালৈকে ধুনীয়া খাবলৈ। ঠিক তেনেকৈ এইটো মৰাপাতৰ আমাৰ ইয়াত শুকতি বনায়, সেইটো তেনেকৈয়ে অকণমান লাগে, খালি আমাৰতো তিতা লাগে, সিমানটো তিতা নালাগে। এয়া দেখিছে আমি দাৰ্জিলিং পালোঁ আহি। দাৰ্জিলিঙৰ এয়া কাষে কাষে ট্ৰেইনৰ লাইন। এতিয়া আমি এইফালেদি কালিম্পং যাম। কালিম্পং ইয়াৰ পৰা বৰ বেছি দূৰ নহয়। আন্ধাৰো হ'বলৈ ধৰিছে লাহে লাহে, আৰু চাগে ভিডিঅ' তেনেকৈ বনোৱা নহ'ব মোৰো। আৰু এটা বস্তু মই দেখিছোঁ, ইয়াত মানুহবিলাকে বহুত ভালকৈ গাড়ী চলায়, সেইটো কাৰণে এক্সিডেণ্ট খুব কম। আমাৰ ইয়াত প্লেনত ইমান ডাঙৰ ডাঙৰ ৰাস্তা, কিন্তু তথাপি ইমান এক্সিডেণ্ট হয়। ইয়াত সৰু সৰু ৰাস্তা হৈও তেনেকৈ এক্সিডেণ্ট হোৱা মই আজিলৈকে দেখা নাই। তেনেকৈ মানুহবিলাক ইমান ধুনীয়াকৈ চলায় গাড়ী, ইমান চাফ চিকুণ, সেইটো কাৰণে মোক বহুত ভাল লাগে সিহঁতৰ আচাৰ ব্যৱহাৰ। বাৰু এটা বস্তু হৈছে, মই যিহেতু ফুল মই সৰুৰ পৰাই খুব ভাল পাওঁ, এতিয়াও ভাল পাওঁ বা ভাল পায়ে থাকিম। ফুলবিলাক ইয়াত ইমানেই মানুহে ফুল ৰুৱে, মানে কি ক'ম আৰু, মানে মানুহৰ ঘৰবিলাক সৰু হওক ডাঙৰ হওক সেইটোলৈ কথা নাই, কিন্তু ফুল বহুত থাকেই মানে সকলোৰে ঘৰত। আপোনালোকে আহিব পাৰে, খুব কম বাজেটত ইয়াত থাকিব পাৰে, বৰ বেছি বাজেট নহয় ইয়াত। আপোনালোকে ইচ্ছা কৰিলে তেনেকৈ শ্বেয়াৰিং টেক্সি লৈ NJPৰ পৰা আহিব পাৰে, কিন্তু বাগডোগৰাৰ পৰা হ'লে আপোনালোকে টেক্সি লৈ আহিব লাগিব। এনেকৈ সেইবিলাক দেখিছে মহিন্দ্ৰাৰ, এইবিলাক শ্বেয়াৰিং টেক্সি হয়। ইয়াৰ আন্ধাৰ হ'লেই ইয়াত
আমাৰ তাতো আৰু সোনকালে আন্ধাৰ হয়। এতিয়া এইখিনিয়ে আৰু যদি ভিডিঅ' ভাল পালে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু নেক্সট ব্লগলৈ আপোনালোকে অপেক্ষা কৰিব। মই দিবলৈ চেষ্টা কৰিম খুব সোনকালে। আজিলৈ ইমানেই, বাই বাই।